भोगोत्सव भोगालिक आदरीबोले राज्यर प्रान्ते प्रान्ते एटी आरम्भ होइसे व्यापक प्रस्तुति अखमर गौरवोज्जल सानेकी रंगघर आर्हित गोलाघाटर मेरापानी दीघलपानी बाखिए निर्माण करिसे एटा आटक धुनिया दुखलपिया भेलाघर आरु उरुकार निखा हाहे माहे एखास उदर पुराय खोवार मनस्थ करिसे गाउबाखिए अधिक जानाब आमार सांबादिक आलि हुसेने পথাৰৰ ফুনগুটি বোতলাৰ পাছত এতিয়া অসমীয়া ব্যস্ত হৈ পৰিছে ভোগৰ উৎসৱ ভোগালীক আদৰিবৰ বাবে হাঁহে বাঁহে এসাজ খাবৰ বাবে আচলতে ইতিমধ্যে অসমীয়া ব্যাপক প্ৰস্তুতি চলাইছে। মই ইতিমধ্যে উপস্থিত আছোঁ মেৰাপানীৰ যি দীঘলপানীৰ যি ৰাইজ আছে ৰাইজে অসমীয়া ৰাইজে ইতিমধ্যে নিৰ্মাণ কৰি উলিয়াইছে এটা ভেলাঘৰ। ইয়াত যি ভেলাঘৰ নিৰ্মাণ হৈ আছে এই ভেলাঘৰত আচলতে যিসকল ব্যক্তি আচলতে তাত সংযুক্ত হৈ আছে জড়িত হৈ আছে তেওঁলোকে আচলতে বিহু মাৰিছে। বিহু মাৰি ইয়াত যিসকলে এই ভেলাঘৰ সাজি আছে তেওঁলোকক আচলতে প্ৰেৰণা যোগাইছে। মই পোনে পোনে আচলতে বিহুৰ মাজেৰে সোমাই যাম আচলতে কেনেদৰে ইয়াত এটা উৎসৱমুখৰ পৰিৱেশ সৃষ্টি হৈছে মই দেখাবলৈ চেষ্টা কৰিম। মই আপোনাৰ এটা বিহু শুনিব বিচাৰিছোঁ। ইয়াৰ উদ্যোক্তা আছে যুৱকসকল আছে মই তেওঁলোকৰ পৰা মুখে জানিবলৈ চেষ্টা কৰিম। এইবাৰ যিহেতু আমাৰ যি কৰোণা মহামাৰী আছে মহামাৰীৰ পিছত তেওঁলোকে ব্যস্ত হৈ পৰিছে অসমীয়াৰ ভোগৰ উৎসৱ ভোগালীক উদযাপন কৰিব কেনেদৰে প্ৰস্তুতি চলাইছে মই তেওঁলোকৰ মুখৰ পৰা জানিবলৈ চেষ্টা কৰিম। নমস্কাৰ, আপোনালোকৰ চেনেলৰ যোগেদি সকলো অসমবাসী ৰাইজলৈ মোৰ নৱবৰ্ষ আৰু আগন্ত ভোগালীৰ শুভেচ্ছা জনালোঁ। আমি একেবাৰে সীমান্তত গোলাঘাট জিলাৰ মেৰাপানী মহকুমাৰ একেবাৰে সীমান্তত আমি অৰুণোদয় যুৱ সংঘ আৰু দীঘলপানী ৰাইজৰ সহযোগত এদিনীয়াভাৱে আমি ভোগালী উৎসৱ উদযাপন কৰিবলৈ লৈছোঁ। কিয়নো মানুহে কৰোণাৰ সময়ত মানুহ উৎসৱ ফূৰ্তি পাহৰি গৈছিলে, কিন্তু আমি সকলো মানুহ একত্ৰিতভাৱে এনিশা ফূৰ্তিত নিশাত ডুবাওঁ বুলি আমাৰ অসমীয়া যোনটো স্বাভিমান ৰংঘৰ আমি ইয়াত নিৰ্মাণ কৰি ওলাইছোঁ। সেয়ে আপোনালোকৰ চেনেলৰ যোগেদি সকলো অসমবাসী ৰাইজলৈ আমি এটা আমন্ত্ৰণ জনালোঁ। হয়, অসমৰ যি স্বাভিমান আছে স্বাভিমান জীয়াই ৰাখিবৰ বাবে তেওঁলোকে আচলতে এই ৰংঘৰ নিৰ্মাণ কৰি উলিয়াইছে। মই পোনে পোনে আচলতে বিহু লৈ যাবলৈ ওলাইছোঁ। হয় মৰম জান মৰম বিহুৰ মাজত মতলি হৈ পৰিছে ভোগৰ উৎসৱ ভোগালীক আদৰিবৰ বাবে। যিহেতু আলি হিচাপে আপোনাক ধন্যবাদ জনাইছোঁ।